500 বছৰীয়া পুৰণি সত্ৰীয়া সংস্কৃতিৰ প্ৰৱাহে পালে পুনৰ গতিশীলতা। বটদ্ৰৱা থান আৰু ইয়াৰ চৌপাশৰ সত্ৰসমূহৰ প্ৰশংসনীয় পদক্ষেপ। শ্ৰীমন্ত শংকৰদেৱ গৱেষণা প্ৰতিষ্ঠানৰ তত্ত্বাৱধানত গীত, নৃত্য আৰু বাদ্যৰ প্ৰশিক্ষণ। শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱা থান আৰু ইয়াৰ চৌপাশৰ সত্ৰসমূহৰ 500 বছৰীয়া সত্ৰীয়া সংস্কৃতিৰ প্ৰৱাহ স্থবিৰ হৈ যোৱাৰ বিপৰীতে পুনৰ গতিশীল কৰি ৰাখিবলৈ প্ৰচেষ্টা হাতত লৈছে শ্ৰীমন্ত শংকৰদেৱ গৱেষণা প্ৰতিষ্ঠানে। শ্ৰীমন্ত শংকৰদেৱ গৱেষণা প্ৰতিষ্ঠানৰ তত্ত্বাৱধানত সত্ৰমণ্ডলী বটদ্ৰৱাৰ দ্বাৰা আৰম্ভ হৈছে গীত, নৃত্য আৰু বাদ্যৰ প্ৰশিক্ষণ। আমাৰ বটদ্ৰৱা শ্ৰীমন্ত শংকৰদেৱ গৱেষণা প্ৰতিষ্ঠানৰ বাৰ্ষিক সাধাৰণ সভাৰ সিদ্ধান্তমৰ্মে আমি এইটো বাৰ্ষিক এটা কাৰ্যসূচী আজিৰ পৰা শুভাৰম্ভ কৰিছোঁ। আমাৰ বটদ্ৰৱা শৈলীৰ যিসমূহ গীত, বাদ্য, নৃত্য এইসমূহ ক্ৰমান্বয়ে হেৰাই যাব ধৰিছে, গতিকে সেইসমূহ আমি সংৰক্ষণৰ কাৰণে ইয়াত এখন বিদ্যালয় নহয় ঠিক বিদ্যালয়ৰ দৰে এটা আমি প্ৰশিক্ষণৰ বাৰ্ষিক জোৰা অনুষ্ঠান আৰম্ভ কৰিছোঁ। এই অনুষ্ঠানৰ জৰিয়তে যাতে উঠি অহা প্ৰজন্মই পুৰণা সম্পদসমূহ সংৰক্ষণ কৰি ৰাখিব পাৰে, শিকি বুজি তাক ভৱিষ্যত প্ৰজন্মৰ কাৰণে এক বটদ্ৰৱাত যে এই বস্তুসমূহ আছিল এইসমূহ যাতে সংৰক্ষণ হয় আৰু ভৱিষ্যত প্ৰজন্মলৈ দেখাব পাৰে, সেই উদ্দেশ্যে আমাৰ অনুষ্ঠানভাগ আজি আয়োজন কৰা হৈছে। উল্লেখ্য যে গীত, নৃত্য আৰু বাদ্যৰ প্ৰাচীন ৰূপটোক আদি পৰ্ব বুলি কোৱা হয়। এই প্ৰাচীন পৰম্পৰাটো অক্ষুণ্ণ ৰাখি সাংস্কৃতিক সম্পদসমূহ জীয়াই ৰখাৰ সংকল্প লৈ বিশিষ্ট সত্ৰীয়া শিল্পী ৰঞ্জিত মহন্তই ছাত্ৰ ছাত্ৰী তথা নতুন প্ৰজন্মক প্ৰশিক্ষণ দি উজ্জীৱিত কৰি আজিৰ পৰা আৰম্ভ কৰিছে বিশেষ কাৰ্যসূচী। গীত, নৃত্য আৰু বাদ্যৰ প্ৰশিক্ষণ দিবলৈ আগবাঢ়িছোঁ আৰু আমাৰ গোটেই গীত, নৃত্য, বাদ্য এই সম্পদ ৰাজিত সাধাৰণতে আমাৰ যিটো প্ৰাচীন ৰূপ বা পণ্ডিতসকলে আদি পৰ্বৰ অৱস্থা বুলি কৈছে বা যিটো ইংৰাজীত আৰ্লি ফৰ্ম বুলি কোৱা হয়, সেই প্ৰাচীন পৰম্পৰাটো অক্ষুণ্ণ ৰাখি পেলাই আমি যি পৰ্যায়লৈকে প্ৰৱৰ্তি আছিল এই নৃত্য, গীত, বাদ্য এই সকলোখিনিকে পুনৰ ছাত্ৰ ছাত্ৰী আৰু নতুন প্ৰজন্মৰ মাজত প্ৰশিক্ষণ দি উজ্জীৱিত কৰি এই সাংস্কৃতিক সম্পদখিনিক জীয়াই ৰাখিবৰ কাৰণে আমি আজি সংকল্পবদ্ধ হৈ আজিৰ পৰা আমি এই প্ৰশিক্ষণ আৰম্ভ কৰিছোঁ। এই প্ৰশিক্ষণ সকলোৰে বাবে মুকলি, ইয়াত কোনো ধৰাবন্ধা নিয়ম নাই। শ্ৰীমন্ত শংকৰদেৱ গৱেষণা প্ৰতিষ্ঠানৰ সম্পূৰ্ণ তত্ত্বাৱধানত এই প্ৰশিক্ষণ কাৰ্যসূচী চলি থাকিব। পুৱা মংগল উৰুলিৰ মাজেৰে বটদ্ৰৱা শ্ৰীমন্ত শংকৰদেৱ গৱেষণা প্ৰতিষ্ঠানৰ সাধাৰণ সম্পাদক ইন্দ্ৰমোহন বৰুৱাই শুভাৰম্ভ কৰে এই প্ৰশিক্ষণৰ। 10 বছৰ ঊৰ্ধৰ সকলো লোকৰ বাবে মুকলি হ'ল এই প্ৰশিক্ষণ। এই প্ৰশিক্ষণ প্ৰদান কৰা হ'ব সম্পূৰ্ণ বিনামূলীয়াকৈ। প্ৰতি দেওবাৰে পুৱা 10 বজাৰ পৰা এই প্ৰশিক্ষণ দিয়া হ'ব বটদ্ৰৱা শ্ৰীমন্ত শংকৰদেৱ গৱেষণা প্ৰতিষ্ঠানত। কলগুৰি সত্ৰ ৰঞ্জিত মহন্ত ৰজাই বা ডাঙৰীয়াই যি পদক্ষেপ হাতত লৈছে আমি সঁচাকৈ শলাগ লৈছোঁ আৰু অসমৰ সকলো ৰাইজকে আমি আমন্ত্ৰণ জনাইছোঁ যে আহি ইয়াত প্ৰত্যেক দেওবাৰে নিজৰ ল'ৰা ছোৱালীকেইটাক বা নিজেও শিকি পেলাই মহাপুৰুষ গুৰুজনাই আমাক যি আদৰ্শ, যি আমাক নীতি, যি খোলতাল নৃত্য দি থৈ গৈছিলে বা গীত দি গৈছিলে এইখিনি প্ৰশিক্ষণ লওক। আকৌ গুৰুজনাক আমি তেনেকেই নমস্কাৰ কৰি তেওঁৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰোঁ, সকলোকে আহ্বান জনাই আমি ইয়ালৈ নিমন্ত্ৰণ জনাইছোঁ। উল্লেখ্য যে গাম্ভীৰ্যপূৰ্ণ এই অনুষ্ঠানটিত গৱেষণা প্ৰতিষ্ঠানৰ উপসভাপতি অতুল মহন্ত, মোহন বৰুৱা,
জিতেন বৰদলৈ, সুৰুজ হাজৰিকাৰ শিল্পী দীপাংক গিৰি, দেৱগোস্বামী, লক্ষ্যধৰ তালুকদাৰ, দিব্যজ্যোতি বৰুৱা, নন্দেশ্বৰ হাজৰিকাকে আদি কৰি শতাধিক লোক উপস্থিত থাকে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ বতৰ জবা।